যোৱাকালি তুমি কি কৰি আছিলা? যোৱাকালি মই এটা প্ৰজেক্টৰ ওপৰত কাম কৰি আছিলোঁ। মানুহজনে কামটো কৰি আছিল, ল'ৰাবোৰে পথাৰত খেলি আছিল। মই এটা বাতৰি কাকত পঢ়ি আছিলোঁ। যোৱা ৰাতি আমি ডিনাৰ কৰি আছিলোঁ। এই ধৰণৰ বাক্যবিলাক আমি ইংৰাজীত কেনেকৈ গঠন কৰিম? এই সকলোবিলাক বাক্য হৈছে অতীতত কিবা এটা কাম চলি আছিল, কিবা এটা ঘটনা চলি আছিল। এই সকলোবোৰ বাক্য অতীতত কিবা এটা কাম চলি আছিল, কিবা এটা ঘটনা চলি আছিল। তো এই ধৰণৰ বাক্যবিলাক যেতিয়া আমি ইংৰাজীত ক'ম তেতিয়া আমি কেনেকৈ গঠন কৰিম তাকে মই আজি তোমালোকক ধুনীয়াকৈ বুজাই দিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকা, নিশ্চয় বুজিব পাৰিবা যে অতীতত কিবা এটা কাম চলি আছিল, কিবা এটা ঘটনা ঘটি আছিল, তাক আমি ইংৰাজীত কেনেকৈ ক'ব লাগে। তো মই এতিয়া ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। যি আমি আলোচনা কৰিম পাষ্ট কণ্টিনিউৱাছ টেন্স। তো পাষ্ট কণ্টিনিউৱাছ টেন্সটো কি আছিলে? যে অতীতত কিবা এটা কাম চলি আছিল, কিবা এটা ঘটনা চলি আছিল পাষ্টত। তো তেনেধৰণৰ বাক্যবিলাক আমি ইংৰাজীত কেনেকৈ গঠন কৰিব লাগে তাক ধুনীয়াকৈ আলোচনা কৰিম। ইয়াতে মই লিখিছোঁ যে পাষ্ট কণ্টিনিউৱাছ টেন্স। পাষ্ট কণ্টিনিউৱাছ টেন্স মানে হৈছে অতীতত কিবা এটা কাম চলি আছিল, কিবা এটা ঘটনা চলি আছিল। তো সেই ধৰণৰ বাক্যবিলাক হৈছে পাষ্ট কণ্টিনিউৱাছ টেন্স। তো আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত থকা বাক্য এটা আমি ইংৰাজীত কেনেকৈ গঠন কৰিম তাৰ ফৰ্মুলাটো মই দিছোঁ। প্ৰথমতে দিব লাগিব ছাবজেক্ট, তাৰপিছত দিব লাগিব ৱাজ বা ৱেৰ, তাৰপিছত দিব লাগিব ভাৰ্ব লগত আইএনজি, তাৰপিছত অবজেক্ট। এতিয়া এটা বস্তু লক্ষ্য কৰা, মই ইয়াতে লিখিছোঁ এম ইজ আৰ। এইকেইটা হৈছে এম ইজ আৰ, এইকেইটা হৈছে প্ৰেজেণ্ট টেন্সৰ বিভাগ। আকৌ এম ইজ আৰৰ পাষ্ট টেন্স হৈছে ৱাজ, আৰু পাষ্ট ফৰ্ম হৈছে ৱেৰ। এইটো মনত ৰাখিবা। পাষ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য আমি গঠন কৰিবলৈ হ'লে আমাক এইটো জানিব লাগিব, এই পেটাৰ্ণটো জানিব লাগিব যে ছাবজেক্টৰ পিছত ৱাজ হয়, তাৰপিছত ভাৰ্ব লগত আইএনজি আৰু অবজেক্ট। এতিয়া কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ। ইয়াতে লক্ষ্য কৰা যে মই লিখিছোঁ আই ৱাজ ৱাৰ্কিং ইন দ্য গাৰ্ডেন। তাৰমানে আই ৱাজ ৱাৰ্কিং ইন দ্য গাৰ্ডেন, মই বাগিচাত কাম কৰি আছিলোঁ। ইন দ্য গাৰ্ডেন, বাগিচাত। আই ৱাজ ৱাৰ্কিং, মই কাম কৰি আছিলোঁ। ইন দ্য গাৰ্ডেন, বাগিচাত। অতীতত কামটো চলি আছিল। চ' এইটো যেতিয়া মই লিখিলোঁ, প্ৰথমতে ছাবজেক্ট দিলোঁ, তাৰপিছত মই ৱাজ লগাই দিলোঁ, কাৰণ এম ইজ আৰু পাষ্ট টেন্স হৈছে ৱাজ। তো আইৰ লগত ৱাজ দিব লাগিব। তাৰপিছত ভাৰ্বৰ লগত মই আইএনজি যোগ দিলোঁ যে ৱাৰ্কিং ইন দ্য গাৰ্ডেন। তাৰপিছতলৈ লক্ষ্য কৰা যে উই ৱেৰ ইটিং ডিনাৰ। উইৰ লগত আমি ৱেৰ দিব লাগিব, কিয়নো উইটো হৈছে প্লুৰেল নাম্বাৰ। তো ইটিং ভাৰ্বৰ লগত আইএনজি যোগ দিছোঁ যে উই ৱেৰ ইটিং ডিনাৰ, আমি ডিনাৰ কৰি আছিলোঁ। ডেট মিনছ অতীতত কামটো চলি আছিল। তো এই ধৰণৰ বাক্যবিলাক আমি অতি ইজিলি ভেৰি চিম্পলি লিখিব পাৰি। তাৰপিছতলৈ লক্ষ্য কৰা শ্বি ৱাজ ৱাচিং মুভি। শ্বীৰ লগত আমি ৱাজ দিব লাগিব। তাৰ আগতে মই কৈ দিছোঁ ৱাজটো আমি ইউজ কৰিম ছাবজেক্টটো ছিংগুলাৰ হ'লে, আকৌ ৱেৰটো ইউজ কৰিম ছাবজেক্টটো প্লুৰেল হ'লে। এতিয়া ইয়াতে লক্ষ্য কৰা শ্বি ৱাজ ৱাচিং মুভি, তাই মুভি চাইছিল। ডেট মিনছ চিনেমা চাইছিল। যে চিনেমা চোৱাৰ ক্ষেত্ৰত আমি ৱাচ দিব লাগে, ৱাচিং। এইটো হৈছে ভাৰ্ব, মেইন ভাৰ্ব। তাৰ লগত আমি আইএনজি প্লাছ কৰিছোঁ ৱাচিং। শ্বি ৱাজ ৱাচিং মুভি, শ্বি ৱাজ ৰাইটিং এ লেটাৰ, হি ৱাজ ডুইং দ্য ৱাৰ্ক, আই ৱাজ ইটিং ৰাইচ, মই ভাত খাইছিলোঁ। তো এইধৰণে আমি বাক্যবিলাক ক'ব লাগিব যে পাষ্ট কণ্টিনিউৱাছ টেন্সত। আকৌ এই সকলোবিলাক বাক্য হৈছে এফাৰ্মেটিভ বাক্য। এতিয়া আকৌ এই এফাৰ্মেটিভ বাক্যবিলাক যেতিয়া মই নেগেটিভ ফৰ্মত কৰিম, ছাপ'জ মানুহজনে কামটো কৰি থকা নাছিল, ল'ৰাবোৰে পথাৰত খেলি থকা নাছিল। ডেট মিনছ আমি যেতিয়া নেগেটিভ ফৰ্মত কৰিম তেতিয়া কি দিব লাগিব? জাষ্ট আমি এটা নট বহাই দিব লাগে ৱাজ বা ৱেৰৰ লগত। ইয়াতে লক্ষ্য কৰা দ্য মেন ৱাজ নট ৱাৰ্কিং য়েষ্টাৰডে। ডেট মিনছ মানুহজনে যোৱাকালি কাম কৰি থকা নাছিল। তো এইটো কণ্টিনিউৱাছত বুজাইছোঁ। আকৌ নেগেটিভ ফৰ্মত যেতিয়া আমি ক'ম তেতিয়া জাষ্ট আমি এটা নট বহুৱাই দিম। তাৰপিছত আই ৱাজ নট ডুইং এনিথিং, মই একো কৰি থকা নাছিলোঁ। এইটোও অতীতত কিবা এটা কাম কৰি নথকাৰ কথা বুজাইছে। চ' আমি ইয়াত লিখিছোঁ যেতিয়া নট আমি লিখি দিম তেতিয়া নেগেটিভ ফৰ্মত হৈ যাব যে মই একো কাম কৰি থকা নাছিলোঁ। আই ৱাজ ডুইং এনিথিং। তাৰপিছতলৈ লক্ষ্য কৰা দে ৱাৰ নট ৱাইটিং ফৰ মি, যে সিহঁতে মোৰ কাৰণে অপেক্ষা কৰি থকা নাছিল। অতীততে কামটো চলি আছিল। আকৌ এইটো নেগেটিভত আমি যেতিয়া কৈছোঁ যে অপেক্ষা কৰি থকা নাছিল, চ' আমি নট লগাই দিলোঁ যে ৱাৰ নট, দে ৱাৰ নট ৱাইটিং ফৰ মি। আকৌ এইটো যেতিয়া আমি এফাৰ্মেটিভত ক'ম তেতিয়া কি হ'ব? যে দে ৱাৰ ৱাইটিং ফৰ মি, সিহঁতে মোৰ কাৰণে অপেক্ষা কৰি আছিল। দে ৱাৰ নট ৱাইটিং ফৰ মি, সিহঁতে মোৰ কাৰণে অপেক্ষা কৰি থকা নাছিল। আই ৱাজ ডুইং দ্য ৱাৰ্ক, মই কামটো কৰি আছিলোঁ। আই ৱাজ নট ডুইং দ্য ৱাৰ্ক, মই কামটো কৰি থকা নাছিলোঁ। দ্য মেন ৱাজ ৱাটাৰিং ইন দ্য গাৰ্ডেন, মানুহজনে
বাগিচাত পানী দি আছিল দ্য মেইন ৱাজ নট ৱাটাৰিং ইন দ্য গাৰ্ডেন মানুহজনে বাগিচাত পানী দি থকা নাছিল আই ৱাজ ডুইং অন এ প্ৰজেক্ট মই এটা প্ৰজেক্টৰ ওপৰত কাম কৰি আছিলোঁ আই ৱাজ নট ডুইং অন এ প্ৰজেক্ট মই এটা প্ৰজেক্টৰ ওপৰত কাম কৰি থকা নাছিলোঁ এই ধৰণে আমি নেগেটিভ ফৰ্মতো বাক্যবিলাক লিখিব পাৰোঁ যেতিয়া অতীতত পাষ্টত কিবা এটা কাম চলি আছিল আমি বাক্য গঠন কৰিব লাগে তো নিশ্চয় বুজিব পাৰিছা যেতিয়া অতীতত কিবা এটা কাম চলি আছিল নে নাই এনেকুৱা আমি বাক্যবিলাক প্ৰশ্ন সুধিম তেতিয়া জাষ্ট আমি ৱাজ বা ৱায়াৰটো ছাবজেক্টৰ আগত লিখি দি বাক্যটো আমি গঠন কৰিব লাগে ইয়াতে লক্ষ্য কৰা যে ৱায়াৰ দে প্লেইং ক্ৰিকেট ডেট মিনছ সিহঁতে ক্ৰিকেট খেলি আছিল নে আমি প্ৰশ্ন সুধিলোঁ বাক্যটো অতীতত বুজাইছে যে খেলি আছিল নে বৰ্তমানৰ কথা কোৱা নাই যে অতীতৰ কথা কোৱা হৈছে যে খেলি আছিল নে তো এইটো যেতিয়া আমি কুৱেশ্যন কৰিলোঁ তেতিয়া কি হ'ল যে আমি ৱায়াৰটো আগত লগাই দিলোঁ ছাবজেক্টৰ আগত ৱায়াৰ লগাই দিলোঁ দে প্লুৰেল নামৰ চ' ইয়াত আমি ৱায়াৰ ইউজ কৰিছোঁ যে ৱায়াৰ দে প্লেইং ক্ৰিকেট ৱায়াৰ দে প্লেইং ফুটবল এনেকৈ আমি বাক্যবিলাক ক'ব লাগে তাৰপিছতটো চোৱা যে ৱাজ হি ৰিডিং লাষ্ট নাইট যে যোৱা ৰাতি তেওঁ কিতাপ পঢ়ি আছিল নে আমি এনেকৈ যদি প্ৰশ্ন সোধোঁ যে যোৱা ৰাতি তেওঁ কিতাপ পঢ়ি আছিল নে তেতিয়া আমি কি দিব লাগিব যে ৱাজটো জাষ্ট আমি ছাবজেক্টৰ আগত লিখি দিলোঁ সিটো হৈছে ছাবজেক্ট তো ছাবজেক্টৰ আগত আমি ৱাজ লগাই দিলোঁ কাৰণ সিটো হৈছে ছিংগুলাৰ নম্বৰ তো নিশ্চয় বুজিব পাৰিছে যে ৱাজ হি ৰিডিং লাষ্ট নাইট তাৰপিছতলৈ লক্ষ্য কৰা ৱাজ দ্য মেন ডুইং দ্য ৱাৰ্ক মানুহজনে কামটো কৰিছিল নে আকৌ লাষ্টত আমি কুৱেশ্যন মাৰ্ক দিব লাগিব যিহেতু আমি এইবিলাক কুৱেশ্যনো দি আছোঁ যে মানুহজনে কামটো কৰি আছিল নে তো মানুহজন এইটো ছিংগুলাৰ বুজাইছে চ' ইয়াত আমি ৱাজ ইউজ কৰিছোঁ যে ৱাজ দ্য মেন ডুইং দ্য ৱাৰ্ক মানুহজনে কামটো কৰি আছিল নে ডেট মিনছ এইটো অতীতত কিবা এটা কাম ঘটি আছিল নে নাই কিবা এটা কাম কৰি আছিল নে নাই আমি প্ৰশ্ন সুধিলোঁ যেতিয়া আমি প্ৰশ্ন সুধোঁ তেতিয়া আমি এই ৱাজ বা ৱায়াৰটো ছাবজেক্টৰ আগত লগাই ধুনীয়াকৈ বাক্যটো গঠন কৰিব লাগে তাৰপিছত লক্ষ্য কৰা ৱায়াৰ দে ৱাচিং টিভি সিহঁতে টিভি চাই আছিল নে তো এনেকুৱা যদি আমি কুৱেশ্যন কৰোঁ জাষ্ট আমি ৱায়াৰটো আগত লিখি কিনে আমি বাক্যটো গঠন কৰিব পাৰোঁ যে সিহঁতে টিভি চাই আছিল নে সিহঁতে খাই আছিল নে যে ৱায়াৰ দে ইটিং এনেকৈ আমি বহুতো চেণ্টেঞ্চ গঠন কৰিব পাৰি যে পাষ্ট কণ্টিনিউৱাছ টেন্সত থকা বাক্যবিলাক কেনেকৈ আমি গঠন কৰিব লাগে তো নিশ্চয় বুজিব পাৰিছা নেগেটিভ কেনেকৈ কৰিব লাগে ইণ্টাৰগেটিভ কেনেকৈ কৰিব লাগে প্ৰশ্ন কেনেকৈ কৰিব লাগে নিশ্চয় ডাউট ক্লিয়াৰ হৈছে এতিয়া মই WCD কেনেকৈ কুৱেশ্যন কৰিম যে পাষ্ট কণ্টিনিউৱাছ টেন্সত থাকিলে তাক মই দুটা এক্সাম্পল সহকাৰে বুজাই দি আছোঁ এতিয়া এই বাক্যকেইটালৈ লক্ষ্য কৰা এই বাক্যকেইটা আমি WH ৱাৰ্ডেদি কুৱেশ্যন কৰিছোঁ অতীতত কিবা এটা কাম চলি আছিল তো লক্ষ্য কৰা যে হোয়াৰ ৱাজ হি গোয়িং য়েষ্টাৰডে এই বাক্যটো যেতিয়া আমি ক'ম যে যোৱাকালি তেওঁ ক'ত গৈ আছিল হোয়াৰ ডেট মিনছ ক'ত আৰু হোয়াৰ হোৱেন এইবিলাক হৈছে WH ৱাৰ্ড তো এইবিলাকেদি যেতিয়া আমি অতীতত কিবা এটা কাম চলি আছিল কুৱেশ্যন কৰিম তেতিয়া কেনেকৈ লিখিব লাগে জাষ্ট আমি WH ৱাৰ্ডটো আগত লিখিব লাগে ফৰ্মটো এনেকুৱা হয় জাষ্ট আমি WH ৱাৰ্ডটো আগত দিব লাগে তাৰপিছত ৱাজ বা ৱায়াৰ দিব লাগে তাৰপিছত ছাবজেক্টটো দিব লাগে তাৰপিছত ভাৰ্বৰ লগত ING দিব লাগে তাৰপিছত অবজেক্ট এইটো হৈছে আমাৰ চেণ্টেঞ্চ পেটাৰ্ণ প্ৰথমতে মই WH দি কুৱেশ্যন কৰিছোঁ যে হোয়াৰ মানে ক'ত যোৱাকালি তেওঁ ক'ত গৈ আছিল তো হোয়াৰ ৱাজ মই ছাবজেক্টৰ আগত ৱাজ দিছোঁ তাৰপিছত ভাৰ্বৰ লগত ING দিছোঁ য়েষ্টাৰডে যে যোৱাকালি তেওঁ ক'ত গৈ আছিল তাৰপিছতলৈ লক্ষ্য কৰা যে হোৱেন ৱেয়াৰ দে প্লেয়িং ক্ৰিকেট আমাৰ চেণ্টেঞ্চ পেটাৰ্ণটো কি আছিলে WH আগত দিব লাগে তাৰপিছত ৱাজ বা ৱেয়াৰ তাৰপিছত ছাবজেক্ট ভাৰ্বৰ লগত ING তাৰপিছত অবজেক্ট তো মই ইয়াত কি কৰিলোঁ যে হোৱেন ৱেয়াৰ দে প্লেয়িং ক্ৰিকেট যে সিহঁতে দে মানে হৈছে সিহঁত ছাবজেক্ট এইটো ছাবজেক্টৰ আগত মই ৱায়াৰ দিলোঁ কাৰণ সিহঁত মানে প্লুৰেল নম্বৰ যে হোৱেন মানে কেতিয়া যে কেতিয়া সিহঁতে কেতিয়া ক্ৰিকেট খেলি আছিল ডেট মিনছ অতীতত কামটো চলি আছিল আকৌ কুৱেশ্যন কৰিছোঁ WH ৱাৰ্ডেদি তেতিয়া মই কি কৰিলোঁ যে হোৱেন ৱেয়াৰ দে প্লেয়িং ক্ৰিকেট আকৌ এই বাক্যটোলৈ লক্ষ্য কৰা হোৱাট ৱাজ হি ডুইং তেওঁ কি কৰি আছিল ডেট মিনছ অতীতত কি কৰি আছিল কামটো চলি আছিল অতীতত আকৌ কি কৰি আছিল WH দি আমি কুৱেশ্যন কৰিছোঁ চ' ইয়াত মই লিখিলোঁ যে হোৱাট ৱাজ ছাবজেক্টৰ আগত মই ৱাজ দিলোঁ তাৰপিছত ভাৰ্বৰ লগত ING দিলোঁ হোৱাট ৱাজ হি ডুইং তেওঁ কি কৰি আছিল নিশ্চয় বুজিব পাৰিছা WH ৱাৰ্ডেদি আমি কেনেকৈ কুৱেশ্যন কৰিম যে অতীতত কিবা এটা কাম চলি আছিল তো এনেকৈ আমি পাষ্ট কণ্টিনিউৱাছত থকা বাক্য এটাক আমি কেনেকৈ গঠন কৰিব লাগে কেনেকৈ কুৱেশ্যন কৰিব লাগে কেনেকৈ নেগেটিভ ফৰ্মত লিখিব লাগে তো ধুনীয়াকৈ মই বুজাই দিলোঁ নিশ্চয় বুজিব পাৰিছা আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ লগ পাম আকৌ নতুন এটা ভিডিঅ'তে যদি ভিডিঅ'টো দেখি অলপ হ'লেও কিবা শিকিব পাৰিছা লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰি লোৱা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা